পাঠশালাত ব্যতিক্ৰমী ধৰ্মী নাটো মঞ্চস্থ কৰিলে বিজেপিৰ সাংস্কৃতিক কোষে। নাট মঞ্চস্থ উদ্যোগ লোৱা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বিধায়ক আৱাসতো কৰিব প্ৰদৰ্শন। 73 সংখ্যক গণৰাজ্য দিৱস আৰু আজাদী কি মহোৎসৱৰ লগত সংগতি ৰাখি বজালীৰ বিজেপি সাংস্কৃতিক কোষে পাঠশালাৰ আজাদ ভৱনত মঞ্চস্থ কৰিলে থু নামৰ এখন ব্যতিক্ৰমী নাট। ভাৰত মানে যিটো পৰম্পৰা ভাৰতীয় বা আমাৰ অসমৰ বা আমাৰ মন্দিৰ মানে কি আমাৰ মন্দিৰৰ হওকেই বা এই আমাৰ নামঘৰৰে হওক মানে যি বস্ত্ৰ পৰিধান কৰিলে কিছুমানে তাৰমানে সেইটো হেৰি কৰে মানে ঠাট্টা কৰে। তেতিয়া এই ঠাট্টা কৰাৰ কাৰণে মই এই গেৰুৱা হওক আৰু ৰঙা এই পিন্ধি মানে নাটকখন কৰিছোঁ। গেৰুৱাটো সাধাৰণতে ত্যাগৰ প্ৰতীক, ত্যাগ কৰি মানে যে জাতি ধৰ্ম আৰু মানে মানৱ কল্যাণৰ কাৰণে ত্যাগ কৰিব নোৱাৰে তেওঁ আচলতে এই বস্ত্ৰ পিন্ধিব নাপায়। আৰু আমাৰ কৰ্মীসকলে আজি আমাৰ সাংস্কৃতিক প্ৰেচিডেণ্ট ন আহ্বায়ক তেওঁ মানে যিটো দেশলৈ ভবাই নাছিলোঁ। থু শব্দটো মই প্ৰথমতে শুনি ভাবিছিলোঁ কি থু দেখুৱাম, কিন্তু এনেকুৱা এটা মেছেজ দিলে যিটো মেছেজে আমাৰ ইমান দিন মই বিজেপি কৰা মানুহজনে গেৰুৱা পোচাকৰ অৰ্থটো বুজি পোৱা নাছিল। আজি ধুনীয়াকৈ এই গেৰুৱা পোচাকৰ অৰ্থটো আনে হয়তো উপহাস কৰিছিল ইনচাল্ট কৰিছিল আজি ধুনীয়াকৈ বুজাই দিলে আৰু ভাল মেছেজ এটা গ'ল। তাৰ বাবে আটাইখিনি শিল্পী কলাসকলে ধন্যবাদ জ্ঞাপন কৰিছোঁ। নাট মঞ্চস্থ কৰাত আগভাগ ল'লে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। মূলতঃ সনাতন হিন্দু সাংস্কৃতিক নৱপ্ৰজন্মৰ মাজত বৈজ্ঞানিক দৃষ্টিৰে দাঙি ধৰাৰ প্ৰয়াস, ব্ৰিটিছৰ গোলামীৰ বিৰোধিতা তথা গেৰুৱা পোচাকৰ অৰ্থ আদি দিশ সন্নিৱিষ্ট কৰি অপূৰ্ব মালাকৰে ৰচনা কৰা আৰু তপন ডেকাই পৰিচালনা কৰা থু নামৰ নাটকখনত তপন ডেকা নৱজিৎ হাস্য, অপূৰ্ব মালাকৰ পপি কলিতা, মন কলিতা আৰু হিমাশ্ৰী কলিতাই অভিনয়েৰে নাটখন জীপাল কৰি তোলে। বিশিষ্ট নাট্যকৰ্মী কুমুদ ভট্টই আঠধৰা অনুষ্ঠানত পাটাচাৰকুচি সমষ্টিৰ 21জন নাট্যকাৰক সম্বৰ্ধনা জনায় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। বিশিষ্ট নাট্যকৰ্মী কৃষ্ণ ৰয় সংগীত নাটক অকাডেমী বঁটাপ্ৰাপক ৰামকৃষ্ণ তালুকদাৰ, ভৱানীপুৰ সমষ্টিৰ বিধায়ক ফণী তালুকদাৰ, বিজেপিৰ কৰ্মী ৰঞ্জিত খালৈ খনীন্দ্ৰ তালুকদাৰ আদিকে ধৰি কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকে। পাঠশালা আজাদ ভৱনত মঞ্চস্থ কৰা নাটখন উপভোগ কৰি আপ্লুত হৈ পৰা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে নাটখন বিধায়ক আৱাসতো মঞ্চস্থ কৰা হ'ব বুলি জানিবলৈ দিয়ে। উদ্যোগত আজি এক ব্যতিক্ৰমধৰ্মী কাৰ্যসূচী আমি অনুষ্ঠিত কৰিলোঁ, কাৰণ নাটকৰ লগত থকা নেপথ্য ব্যক্তিসকলক সাধাৰণতে ৰাইজৰ মাজত চিনাকি কৰি দিয়া নহয় বা সন্মান প্ৰদৰ্শন কৰা নহয়। অভিনেতা অভিনেত্ৰীসকলকে আমি আদৰ সন্মান কৰোঁ, কিন্তু আমাৰ যিসকল ছিটিংছত থাকে, লাইটত থাকে, শব্দত থাকে বা নাট্যকাৰ, সেইসকলক সাধাৰণতে ৰাইজৰ মাজত আমি চিনাকি কৰি দিয়া নহয়। আৰু সেইকাৰণে এবাৰ ব্যতিক্ৰমধৰ্মী হিচাপে আমি এবাৰ 21গৰাকী আমাৰ এই অঞ্চলৰ নাট্যকাৰক আমি সম্বৰ্ধনা জনাইছোঁ, কিছু সন্মান যাচিবলৈ আমি প্ৰয়াস কৰিছোঁ। আৰু এইটোৰ লগতে সংগতি ৰাখি আমাৰ অপূৰ্ব মালাকৰৰ নেতৃত্বত ইতিমধ্যে আমি এখন থু নামৰ এখন বাস্তৱধৰ্মী ব্যতিক্ৰমী এখন নাটক তেওঁলোকে পৰিচালনা কৰিছিলে, অভিনয় কৰিলে, খুব সুন্দৰ হৈছে। গতিকে মই আশা ৰাখিছোঁ আমাৰ থু নামৰ নাটকখন আমি গুৱাহাটীত আমি বিধায়ক আৱাসৰ মাজতো এদিন লৈ যাম আৰু গুৱাহাটীত এনেকুৱা বা তিনিচুকীয়া হওক বা অন্যান্য ঠাইতো মই আগন্তুক দিনত এই নাটখন লৈ যোৱাৰ কাৰণে প্ৰচেষ্টা চলাম। বজালীৰ পৰা কৈলাশ চৌধুৰীৰ ৰিপৰ্ট, নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গ্যাৰেণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।